Hey guys, good morning. So আজি ব্ৰইলাৰ পোৱালিবিলাকৰ মোৰ 12 দিন হৈ গ'ল। So আজি এটা ভেকচিন আছে। এইটো তৃতীয় নম্বৰ ভেকচিন হয়। So একচুয়ালি ভেকচিন 4টা কৰিব লাগে। এটা 0ত কৰিব লাগে, এটা 6 দিনত কৰিব লাগে আৰু এটা 12 দিনত আৰু এটা 18 দিনত। So অলৰেডি দুটা হৈ গৈছে, আজি এটা হ'ব। তাৰপিছত আৰু এটা বাকি থাকিব। এইটো কৰিলে আৰু ভেকচিনৰ কামটো ফিনিশ।